নমস্কাৰ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই গীতাশ্ৰী অৱশেষত চল্লিছ দিনীয়া বন্দিত্বৰ জীৱন কটাই সাময়িক সকাহ লৈ চৰকাৰী বাসগৃহত উপস্থিত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল সুৰা নীতি কেলেংকাৰীত অভিযুক্ত হৈ তিহাৰ কাৰাগাৰত বন্দী হৈ থকা কেজৰিৱালক আজি আন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছে উচ্চতম ন্যায়ালয়ে জামিন মঞ্জুৰ হোৱাৰ পিছতে প্ৰায় সাতমান বজাত আজি কাৰাগাৰৰ পৰা ওলাই আহিবলৈ সক্ষম হ'ল আৰু আদৰিলে এই বৃহৎ সংখ্যক আপৰ নেতা কৰ্মীসকলে অৰবিন্দ কেজৰিৱালক এই ৰায়ৰ পিছতে সন্ধিয়া কেজৰিৱালক কাৰাগাৰৰ পৰা উলিয়াই নিয়েহি এই ধৰণে আপৰ এক বিশাল এটা দলে আচলতে তাত আপৰ বহু সংখ্যক শ শ লোক তাত উপস্থিত আছিলে হাজাৰ হাজাৰ আপৰ কৰ্মী সমৰ্থক উপস্থিত আছিলে আদৰণি জনাবলৈ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী কাৰাগাৰৰ পৰা উলিয়াই নিয়াহি পত্নী সুনীতা আৰু কন্যাৰ লগতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানে জামিনৰ খবৰ পাই হাজাৰ হাজাৰ কৰ্মী সমৰ্থকে ভিৰ কৰে কাৰাগাৰৰ বাহিৰত ফুলৰ মালাৰে আদৰণি জনোৱা হয় অৰবিন্দ কেজৰিৱালক প্ৰিয় নেতাগৰাকীক আদৰিবলৈ বহু পথত দীঘলীয়া শাৰীৰে ৰৈ থাকে মানুহ থাক খাই থাকে মানুহ অৰ্থাৎ সেয়া আপৰ নেতা কৰ্মীসকল ইয়াৰ পিছতে বিশাল সমদল কৰি দিল্লীৰ চৰকাৰী বাসগৃহত উপস্থিত হয় অৰবিন্দ কেজৰিৱাল উল্লেখযোগ্য যে যোৱা 21 মাৰ্চত ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল কেজৰিৱালক আৰু তাৰ পিছৰ পৰাই কাৰাৰুদ্ধ হৈ থকা কেজৰিৱালক উচ্চতম ন্যায়ালয়ে সাময়িক সকাহ দি অহা 1 জুনলৈকে অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছে কেজৰিৱালৰ অৱশ্যে কেইবাটাও চৰ্তও আৰোপ কৰি দিছে ন্যায়ালয়ে ইয়াৰ ভিতৰত অন্যতম হৈছে জামিনত থকা কালত মুখ্যমন্ত্ৰীৰ কাৰ্যালয় অথবা দিল্লীৰ সচিবালয়লৈ যাব নোৱাৰিব কেজৰিৱাল কথা পাতিব নোৱাৰিব গোচৰটোৰ সাক্ষীৰ সৈতে আনকি চলি থকা গোচৰ সন্দৰ্ভতো কোনো মন্তব্য দিব নোৱাৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে 2 জুনত নিজে পুনৰ তিহাৰ কাৰাগাৰত হাজিৰ হ'বগৈ লাগিব কেজৰিৱালে উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে কেজৰিৱালৰ অধিবক্তাই জামিনৰ বাবে আবেদন কৰিছিলে সৰ্বোচ্চ ন্যায়ালয়ত मौखिक ऑर्डर कोर्ट ने प्रनाउंस किया उसमें कोर्ट ने कहा कि अरविंद केजरीवाल जी को 20 दिन के लिए इंटरिम बेल दी जा रही है 2 जून तक और कोई कैंपेनिंग के ऊपर कोई रिस्ट्रिक्शन नहीं है वो क्या कह सकते हैं या क्या नहीं कह सकते हैं उस पर कोई रिस्ट्रिक्शन इम्पोज नहीं की गई है जबकि जब ऑर्डर भी प्रनाउंस किया जा रहा था तब भी ईडी ने रिक्वेस्ट किया कि कोई रिस्ट्रिक्शन डाली जाए लेकिन कोई रिस्ट्रिक्शन नहीं दी गई है और 2 जून को उन्हें 2 जून तक की ये मोहलत दी गई है इंटरिम बेल की और अभी जितना ओरली बोला गया है ओरली ऑर्डर में और कोई कंडीशन नहीं है लेकिन हमें लिखित ऑर्डर देखना होगा कि और कोई कंडीशन है या नहीं है पहली बात दूसरी बात इस ऑर्डर जब ये अपलोड हो जाएगा और अवेलेबल हो जाएगा इसके बेसिस पे ट्रायल कोर्ट रिलीज का ऑर्डर पास करेगा हम कोशिश करेंगे कि जल्द से जल्द आज ही हो जाए वो हमारी कोशिश रहेगी कि अरविंद जी आज ही रिलीज हो जाए वो जल्द से जल्द रिलीज हो जाए और आज ही रिलीज हो जाए क्या बेल मिला बोले आप चोर हैं लेकिन आप 1 महीना का कैंपेन करो वो बेल बोलता है क्या कोई रेस्पेक्टफुल लोगों बेल लेगा ही नहीं बोलेगा आई पोलाइटली डिक्लाइन और क्या बेल है कि आप जाओ 1 तारीख फिर वहां पर आ जाओ जनसाधारण जी विश्वास और आस्था सैया आज पुनः प्रतिपन्न हल গণতান্ত্ৰিক সংবিধান প্ৰদত্ত অনুষ্ঠানবিলাকক বিজেপিয়ে ধ্বংস কৰিবলৈ ষড়যন্ত্ৰ কৰি থকাৰ মাজতে আজি ন্যায়ালয়ত অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক যিটো জামিন দিয়া হ'ল এই কথাটোৱে প্ৰমাণ কৰে যে ন্যায়ালয়ে গণতন্ত্ৰ ৰক্ষা কৰিবৰ কাৰণে শেষলৈকে সংগ্ৰাম কৰিবলগীয়া হৈছে আৰু আজি দিল্লীত ইলেকশ্যন চলি আছে মই দিল্লীৰ পৰা আজি আহিছোঁ দিল্লীত মই দেখি আহিছোঁ শুনি আহিছোঁ যে কংগ্ৰেছ আৰু আম আদমী পাৰ্টীয়ে 7খন আসনত জয়যুক্ত হ'ব কেলে গণতন্ত্ৰ আৰু সংবিধান ৰক্ষাৰ যিখন যুঁজ তাত যিধৰণে কেজৰিৱাল ডাঙৰীয়াক বিজেপি চৰকাৰখনে ষড়যন্ত্ৰমূলকভাৱে বন্দী কৰি ৰাখিছিল সেই বন্দীত্বই দিল্লীবাসী পাঞ্জাববাসী ৰাইজক অধিক কোদাম্বিত কৰিছে আৰু তাৰ পৰিণতি এই 4th ফেজৰ ইলেকশ্যনত বিজেপিয়ে ভুগিব
পোন্ধৰ আৰু ঊনৈশ মেত গুৱাহাটীৰ বৰছাপাৰা ষ্টেডিয়ামত আই পি এলৰ খেল আছে। এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ, পোন্ধৰ মেত ৰাজস্থান ৰয়েলছ বনাম কিংছ ইলেভেন পঞ্জাৱৰ খেল আছে আৰু ঊনৈশ মেত ৰাজস্থান ৰয়েলছ বনাম কলকাতা নাইট ৰাইডাৰ্ছৰ মেচ আছে। তেৰ মেত গুৱাহাটীত উপস্থিত হ'ব ৰাজস্থান ৰয়েলছ আৰু কিংছ ইলেভেন পঞ্জাৱৰ খেলুৱৈসকল। নিজ দলৰ খেল চাবলৈ গুৱাহাটীলৈ আহিব শ্বাহৰুখ খান আৰু প্ৰীতি জিণ্টা। এই কথা নিউজ এইটিনক জনাইছে এ চি এৰ সভাপতি তৰংগ গগৈয়ে। পুনৰ কম এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ, পোন্ধৰ আৰু ঊনৈশ মেত আই পি এলৰ খেল আছে। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত আই পি এলৰ খেল হ'ব আৰু এই বিষয়ে জনাইছে তৰংগ গগৈয়ে। আমাৰ গ্ৰাউণ্ডবিলাক বিভিন্ন সময়ত আমি ৰেণ্টত মানুহ অৰিজিত সিং হওক বা এ আৰ ৰহমানৰ শ্ব' দেখা পায়, তেনেকৈ আই পি এলতো আমি ৰেণ্টত দিওঁ। নমিনেল কিবা এটা কাৰণ খেল প্ৰমোট কৰিব লাগে, কোনো পইচাত নহয়, বাট এটা ছিষ্টেমটো হৈছে আমি এগ্ৰিমেণ্ট কৰোঁ ৰাজস্থান ৰয়েলে আমাৰ পৰা অন এগ্ৰিমেণ্ট অন ৰেণ্ট গ্ৰাউণ্ডখন দুখন খেলৰ কাৰণে লৈছে। আৰু খেল গ্ৰাউণ্ড দিয়াৰ আগত আমাৰ যি কাম ফিল্ডখন ভালকৈ মেইনটেইন কৰি বনাই দিয়া, গোটেই ছিষ্টেমবিলাক বনোৱা, চাফা তাফা কৰি দিয়া, সেইখিনি আমি ইতিমধ্যে কৰি 100% আমাৰ যি কৰণীয় কাম আছিলে আমি কৰি আৰ আৰৰ লগত আমি এম অ' ইউ ছাইন কৰি আমি হেণ্ড অভাৰ কৰিলোঁ। বহুতে বা শ্বাহৰুখ খান আহিব বুলি কয়, আহে নাই নাজানো, কিন্তু তেখেতলোক আহিলেতো এটা অসম ক্ৰিকেট সন্থাৰ সন্মানৰ কথা আছে। সেইকাৰণে আমি লবিবিলাক ইমান ধুনীয়াকৈ বনালোঁ। আমাক ৰাজস্থান ৰয়েলে জনাইছে যে ইণ্ডিয়াৰ ওৱান অফ দ্য বেষ্ট মানে ভি আই পি লাঞ্চ লঞ্চটো এইটো মুহূৰ্তত অসমত আছে। দুখনে বিচাৰিছিলোঁ কাৰণ আমাৰ ইলেকশ্যনৰ সময় বাৰিষা বতৰ ইলেকশ্যন আছিলে এইবাৰ, তো এইবাৰ আমি বহুত বেছি এক্সপেক্ট কৰা নাছিলোঁ। আৰু মই আৰ আৰক কেতিয়াবা ধন্যবাদ জনাওঁ, ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াক যে আমাৰ বি চি চি আইক, জয়চা ডাঙৰীয়াক, ৰজাৰ বিনিক যে আমাক দুখন মেচ তাৰ সত্ত্বেও দিলে। তিনি বছৰীয়া হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ তিনি বছৰীয়া কাৰ্যকালত ক'ত কিমান সফল ক'ত বিফল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। 2021 চনৰ 10 মে'ৰ দিনটোত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তিনি বছৰীয়া হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰ। তিনি বছৰ পূৰ্বে 2021ৰ 10 মে'ত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰোঁ। মই অসম ৰাজ্যৰ মুখ্যমন্ত্ৰী স্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তঃকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম। শৰ্মা চৰকাৰৰ তিনি বছৰীয়া বৰ্ষপূৰ্তি উপলক্ষে মন্ত্ৰী ৰঞ্জিত দাসৰ চৰকাৰী আৱাসত অনুষ্ঠিত হয় বীৰনাম সমাৰোহ। সাতটা বীৰনামৰ দলে পৰিৱেশন কৰে নাম। এই বীৰনাম বা থিয়নাম অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও মন্ত্ৰী বিধায়ক। পৰৱৰ্তী দুটা বছৰ চৰকাৰে ৰাইজক আৰু অধিক সুবিধা প্ৰদান কৰিব বুলি বিশ্বাসী মন্ত্ৰী ৰঞ্জিত দাস। আমি অৰুণোদয় দিম বুলি কৈছিলোঁ, মাইক্ৰ' ফাইনেন্স দিম বুলি কৈছিলোঁ, কিন্তু আজি 42 লাখ মানুহক আমি ৰেচন কাৰ্ড দিলোঁ, এতিয়া আকৌ হাতত আমাৰ 6 লাখ জমা হৈ আছে। গতিকে এইবোৰতো মানুহে নোখোজাকৈ আমি নভবাকৈ আমি দিব পাৰিছোঁ। গতিকে মানুহৰ আশা আকাংক্ষা নথকা বিষয়েও আমি মানুহক চুই যাব পাৰিছোঁ। গতিকে আগন্তুক দিনতো আমাৰ যি কমিটমেণ্ট আছিল, কমিটমেণ্টতকৈ আমি অধিক আমি ৰাইজক দিব পাৰিম বুলি মই দৃঢ় বিশ্বাস। তিনি বছৰীয়া শৰ্মা চৰকাৰৰ 10ৰ ভিতৰত 9 নম্বৰ দিলে অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্টৰ নুমল মমিনে। তিনি বছৰত 90% কাম হৈছে বাবে দিছে 9 নম্বৰ। আগন্তুক দুটা বছৰত 100% কাম সম্পূৰ্ণ হ'ব আৰু তেতিয়া শৰ্মা চৰকাৰক 10ৰ ভিতৰত 10 দিব নুমল মমিনে। 9 নম্বৰ দিছোঁ মানে 3টা বছৰ 90% কাম হৈছে আৰু 10% বাকী আছে। এই দুটা বছৰত 10% শেষ হৈ যাব, 100% কমপ্লিট কৰিব আৰু দুটা বছৰ, কাৰণ আমি যিখিনি প্ৰতিশ্ৰুতি দি পেলাই 5টা বছৰত কৰিম বুলি কোৱা কামবিলাক 2টা বছৰ বাকী আছে। এই 10%টো অহা 2টা বছৰত শেষ হ'ব বুলি আমাৰ দৃঢ় বিশ্বাস। বিজেপিয়ে ৰাজ্য চৰকাৰক গুণগান কৰিলেও বিৰোধীয়ে সমালোচনা কৰিবলৈ এৰা নাই। এ আই ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলৰ মতে শৰ্মা চৰকাৰ টোটেল ফেইল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সম্পূৰ্ণ ফেইল বুলি ক'লে আজমলে। সৰ্বুক সমষ্টিৰ চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও ব্যৰ্থ আখ্যা দিলে শৰ্মা চৰকাৰক।
কেইখনমান দলং বাঁধিলে উন্নয়ন নহয় বুলি কটাক্ষ কৰি মনোৰঞ্জন তালুকদাৰে কয় যে তিনিটা বছৰত অসমৰ কোনো সমস্যা সমাধান কৰিব পৰা নাই শৰ্মা চৰকাৰে। এই চৰকাৰৰ দিনত বজাৰত জুই লাগিছে বুলি খুব প্ৰকাশ কৰি বিধায়ক তালুকদাৰে শৰ্মা চৰকাৰৰ দহৰ ভিতৰত দিলে মাত্ৰ দুই নম্বৰ। মইতো সফল বুলি ভবা নাই, কাৰণ অসমখনত যিমানখিনি সমস্যা আছে, কৰ্মসংস্থান প্ৰদানৰ সমস্যা, 1,00,000 চাকৰি যাতে তিনিটা বছৰত পাৰ কৰি দিলে, এতিয়ালৈকে 1,00,000 সম্পূৰ্ণ কৰিব নোৱাৰিলে, এটা বছৰত গণি গণি দিম বুলি এছেম্ব্লিত চিঞৰি কৈছিল মুখ্যমন্ত্ৰী। মই তেতিয়াও সন্দেহ প্ৰকাশ কৰিছিলোঁ আৰু সেইটো সন্দেহটো বাস্তৱ হৈছে, তিনিটা বছৰত কৰ্মসংস্থান দিব নোৱাৰিলে। নলবাৰী জিলা কংগ্ৰেছৰ সভাপতি ৰাতুল পাটোৱাৰীয়ে কয় যে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰখন সম্পূৰ্ণ মিছাৰ ভিত্তিত প্ৰতিষ্ঠিত এখন চৰকাৰ। তিনি বছৰ সম্পূৰ্ণ হোৱাৰ পিছতো 1,00,000 চাকৰি সম্পূৰ্ণ নহল বুলি অভিযোগ ৰাতুল পাটোৱাৰী। এই চৰকাৰৰ দিনত মূল্যবৃদ্ধি আৰু কৰৰ বোজাত ৰাইজ দিশহাৰা হোৱা বুলিও ৰাতুল পাটোৱাৰীয়ে শৰ্মা চৰকাৰক কৰে সমালোচনা। সম্পূৰ্ণ মিছাৰ ভিত্তিত এখন প্ৰতিষ্ঠিত চৰকাৰ। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকে আঙুলিটোৱাই এটা কথা ক'ব খোজোঁ যে 1 বছৰত 1,00,000 চাকৰি গণি গণি দিম আৰু সেই সভাখনত দেৱব্ৰত শইকীয়া ডাঙৰীয়াকো এপইণ্টমেণ্ট দিয়া সভাখনত নিমন্ত্ৰণ কৰিম। 3 বছৰ হ'ল, এতিয়ালৈকে 1,00,000 চাকৰি কমপ্লিট নহ'ল। আজি অংগনবাদী কৰ্মীসকল অসুখী, আজি আশা কৰ্মীসকল অসুখী, আজি টেটৰ পাছ কৰি চব মানে শিক্ষক শিক্ষয়িত্ৰীসকল পাছ কৰি বহি আছে, চাকৰি নাই, নিবনুৱাৰ যিটো ৰেচিঅ' বহুত বাঢ়ি গৈছে, ভাবিব নোৱাৰা ধৰণে অসমত বাঢ়িছে। বিৰোধীৰ সমালোচনাৰ বিপৰীতে শৰ্মা চৰকাৰক লৈ যথেষ্ট উৎসাহী বিজেপি বিধায়ক জিতু গোস্বামী। চামগুৰি বিধায়ক জিতু গোস্বামীৰ দাবী, যোৱা 3টা বছৰত অসমৰ ৰাইজে উন্নয়ন দেখিছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে অসমৰ খিলঞ্জীয়া লোকসকল আৰু 50 বছৰলৈ সুৰক্ষিত হ'ল বুলি ক'লে জিতু গোস্বামীয়ে। অসম অচিৰেই দেশৰ প্ৰথম 5খন ৰাজ্যৰ ভিতৰত স্থান পাব বুলিও 3য় বৰ্ষপূৰ্তিৰ সময়ত আশা প্ৰকাশ কৰিলে বিধায়ক জিতু গোস্বামীয়ে। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যোৱা 3টা বছৰে অসমৰ জনসাধাৰণে অদ্ভুত আৰু যি পৰিৱৰ্তন গৈছে, এই পৰিৱৰ্তনৰ ৰেট যদি এই পৰ্যায়টো একেদৰে অৱগত হৈ থাকে, তেতিয়াহ'লে মই ভাবোঁ অসম ভাৰতবৰ্ষৰ 5খন উন্নয়নশীল ৰাজ্যৰ মাজত এখন যে অতি সোনকালে হ'ব সেইটো প্ৰায় নিশ্চিত। 3 বছৰত অসমে যথেষ্ট আগবাঢ়ি গৈছে। যোৱা এবছৰত নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰত কেৱল চৰকাৰী চাকৰিয়ে নহয়, স্বনিয়োজনৰ আঁচনিৰ যোগেদিও বহু যুৱক যুৱতীক সংস্থাপন দিছে চৰকাৰে। আন্তঃগাঁথনি উন্নয়নৰ লগতে কৃষি ক্ষেত্ৰতো গুৰুত্ব দিছে চৰকাৰে। ৰাজ্যত এটকাও নিদিয়াকৈয়ে চাকৰি লাভ কৰিব পৰা হৈছে এই চৰকাৰৰ দিনত। এই মন্তব্য কৰিছে বিজেপি বিধায়ক সুশান্ত বৰগোহাঁই। যোৱা 1 বছৰত আপোনালোকে দেখিছে যে আমাৰ নিবনুৱা সমস্যা সমাধানৰ কাৰণে বিশেষকৈ অকল চৰকাৰী চাকৰিভাৱে নহয়, আৰু যিসকলে আজি গাঁৱৰ ভিতৰত থাকি পেলাই তেওঁলোকে ব্যৱসায় বাণিজ্য আৰম্ভ কৰিম বুলি ভাবিছে, সেইসকলকো মুখ্যমন্ত্ৰীৰ স্বনিয়োজন আঁচনিৰ যোগেদি তেওঁলোকক যাতে ভৱিষ্যতে আগবঢ়াই দিব পাৰে তাৰ বাবে চৰকাৰখনে ব্যৱস্থা লৈছে। একেদৰে বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়ে চৰকাৰক প্ৰশংসা কৰি ক'লে যে মুখ্যমন্ত্ৰীৰ নেতৃত্বত অসমত উন্নয়নে এটা নতুন গতি লাভ কৰিছে। অসমক শ্ৰেষ্ঠ 5 ৰাজ্যৰ এখন কৰিবলৈ মুখ্যমন্ত্ৰী কাম কৰি আছে। এই 1,00,000 চাকৰি গণি গণি 1,00,000 চাকৰি দিছে আৰু 50,000 চাকৰিৰ এডভাৰ্টাইজমেণ্ট ওলাইছে, আপোনালোকে গমেই পাইছে ইতিমধ্যে। চ' ইতিমধ্যে 1,00,000, অকল 1,00,000 নহয়, 1,00,000ৰো ক্ৰছ কৰিব গৈ আছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়। সেইটো এটা বৃহৎ সফলতা। তাৰ বাবে ড্ৰাগছৰ বিৰুদ্ধে যি ব্যৱস্থা লৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়, এটা বৃহৎ সফলতা। আমাৰ যিসকল আই মাতৃ এটা সময়ত নেকি 1 টকাৰ কাৰণে তেওঁলোকে বেলেগৰ ওচৰত হাত পাতিব লাগিছিলে, সেই টকা এটা মিনিমাম 1,250 টকা এটলিষ্ট প্ৰত্যেক মাহত পোৱাৰ এটা ব্যৱস্থা কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই। Bureau Report, News 18, Assam Northeast.
আৰু বিজেপিৰ চাৰ্টিফিকেট লৈ কংগ্ৰেছে নিৰ্বাচন খেলা নাই। অসমৰ ৰাইজৰ ওপৰত বিশ্বাস ৰাখিহে নিৰ্বাচন খেলিছে। ৰাইজে যি মত দিয়ে সেয়া মানি ল'ব কংগ্ৰেছে। এই মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ইফালে তেওঁ লগতে কয় যে 10,000 কোটি টকাৰ ঋণ লোৱাৰ বাবে এসময়ত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে সমালোচনা কৰিছিলে হিমন্ত বিশ্ব শৰ্মাই। এতিয়া এইজন হিমন্ত বিশ্ব শৰ্মাই 1,000 কোটি টকাৰ ঋণ লৈ কেৱল দৰমহা দিছে আৰু ফ্লাইঅভাৰ বনোৱাত খৰচ কৰিছে। অদৰকাৰী ঠাইত ঋণ লৈ নিৰ্মাণ কৰিছে ফ্লাইঅভাৰ। চৰকাৰৰ 3 বছৰীয়া বৰ্ষপূৰ্তিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এনেদৰে কটাক্ষ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৰিলে কিছু মন্তব্য। আমাক আমিতো আৰু বিজেপি পৰা চাৰ্টিফিকেট লৈ আমি ইলেকশ্যন খেলা নাই। আমি অসমৰ ৰাইজৰ ওপৰত বিশ্বাস ৰাখি অসমৰ ৰাইজৰ ওপৰত আস্থা ৰাখি পেলাই খেলিছোঁ। ৰাইজে যি দিব লাগে বাকচত দিছে, আমাৰ ৰাইজৰ ওপৰত বিশ্বাস আছে আৰু ৰাইজে যি দিব সেয়া আমি নিৰ্মালী বুলি শিৰত ল'ম। যিজন ব্যক্তিয়ে 10,000 কোটি টকা লোন লোৱাৰ কাৰণে সেই সময়ৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক কঠোৰ শব্দৰে সমালোচনা কৰিছিল আৰু আজি 3 বছৰত অসম 1,50,000 কোটি টকা ধৰুৱা হৈছে আৰু ধাৰ লোৱা পইচা কেৱল দৰমহা দিবৰ কাৰণে, IBS দিবৰ কাৰণে আৰু ফ্লাইঅভাৰ সাজিবৰ কাৰণে ব্যৱহাৰ কৰা হৈছে। ফ্লাইঅভাৰ সজা কথাটো আমি বিৰোধিতা নকৰিলোহেঁতেন, কিন্তু অদৰকাৰী অলাগতিয়াল জেগাত ফ্লাইঅভাৰ সাজি ৰাস্তাৰ দুই কাষে থকা ব্যৱসায়ীসকলৰ অৰ্থনৈতিক সংগ্ৰামখনত যিধৰণে মাধমাৰ খুদাইছে সেই কথাটো কিন্তু কেতিয়াও মুখ্যমন্ত্ৰীগৰাকীয়ে ভাবি চাবলৈ সক্ষম হোৱা নাই। ডিব্ৰুগড়ৰ বিতৰ্কিত চিকিৎসক দম্পতীৰ জামিনক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। বনকৰা কিশোৰীক নিৰ্যাতনৰ গোচৰত অভিযুক্ত এই চিকিৎসক দম্পতী ঘটনাৰ পিছতে গ্ৰেপ্তাৰ হৈছিল চিকিৎসক দেৱজিৎ দত্তৰ পত্নী। পলাতক হৈ আছিল দেৱজিৎ দত্ত আৰু হুকুৰ পাৰি দুয়োগৰাকীয়ে লাভ কৰিলে জামিন। এঘাৰ বছৰীয়া কিশোৰীক তালিবানী শাস্তি দিয়া চিকিৎসক দম্পতীৰ জামিনৰ বাতৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। অগ্ৰিম জামিন লাভ কৰিলে চিকিৎসক দেৱজিৎ দত্তই, লগতে জামিন পালে দেৱজিৎ দত্তৰ শিশু নিৰ্যাতনকাৰী পত্নীয়েও। দুয়োগৰাকী অভিযুক্তই জামিন পোৱাৰ পিছতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ডিব্ৰুগড়ত। উল্লেখ্য যে চিকিৎসক দেৱজিৎ দত্তৰ ঘৰত বনগৰা ছোৱালী হিচাপে থকা 11 বছৰীয়া কিশোৰীগৰাকীক তালিবানী শাস্তি দিয়াৰ অভিযোগ উত্থাপন হৈছিল। অভিযোগ মতে চিকিৎসক দেৱজিৎ দত্তৰ পত্নীয়ে চলাইছিল অমানসিক অত্যাচাৰ। অভিযোগ মতে কিশোৰীগৰাকীক গাত ঢালি দিছিল গৰম পানী, গৰম ইস্ত্ৰী গাত লগাই পৰিছিল। অত্যাচাৰত দেহৰ ছাল উঠি গৈছিল কিশোৰীগৰাকীৰ। বেলনামাৰীয়ে মূৰত মাৰিছিল, ঘৰ মচা লাঠিৰে মৰিয়াই দাঁত ভাঙি দিছিল। ইমানেই নহয়, পৰিয়ালটো ফুৰিবলৈ গ'লে বাহিৰৰ পৰা তলা মাৰি 2-3 দিনলৈ ঘৰৰ ভিতৰতে আবদ্ধ কৰি ৰাখিছিল কিশোৰীগৰাকীক। এই ভয়ংকৰ তালিবানী শাস্তিৰ অভিযোগৰ পিছতেই গ্ৰেপ্তাৰ হৈছিল চিকিৎসক দেৱজিৎ দত্তৰ পত্নী। কিন্তু এজেহাৰ দাখিলৰ দিন ধৰি পলাতক হৈ আছিল চিকিৎসক দেৱজিৎ দত্ত। অৱশেষত দুয়োজনে শুকুৰবাৰে লাভ কৰিলে জামিন। চিকিৎসক দম্পতীৰ সন্তানৰ অসুস্থতাৰ বাবে জামিন লাভ কৰিলে দুয়োজনে। কিন্তু ইমান দিনলৈ চিকিৎসক দেৱজিৎ দত্ত পলাতক হৈ থকা আৰু অগ্ৰিম জামিন লাভ কৰিবলৈ সক্ষম হোৱা কাণ্ডত আৰক্ষীৰ ভূমিকাত সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। ইয়াৰ পূৰ্বেও ডিব্ৰুগড় আৰক্ষী FIR লৈ পত্নীক গ্ৰেপ্তাৰ কৰি দেৱজিৎ দত্তক দিছিল যাবলৈ। ইয়াৰ পিছতেই ডাক্তৰ দেৱজিৎ দত্তৰ ক্ষেত্ৰত ডিব্ৰুগড় আৰক্ষী বহুতেই নৰম বুলি অভিযোগ কৰিছিল স্থানীয় লোকে। শিশু নিৰ্যাতনৰ এই ভয়ংকৰ ঘটনা সন্দৰ্ভত ডিব্ৰুগড় সদৰ থানাত শিশু সুৰক্ষা আইনৰ অধীনত 352/342/376/576/579 নম্বৰত আৰু শিশু শ্ৰমিক আইন 1986ৰ অধীনত 137/2024 নম্বৰত পঞ্জীয়ন হৈছিল এক গোচৰ। কিন্তু অতি কম দিনতে অভিযুক্তই জামিন লাভ কৰাৰ পিছতেই ৰাইজৰ মাজত প্ৰশ্নৰ উদ্ৰেক হৈছে যে এগৰাকী কিশোৰীৰ ওপৰত তালিবানী অত্যাচাৰ চলোৱা অত্যাচাৰী দম্পতীৰ উচিত শাস্তি হ'বনে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।